নমস্কাৰ বন্ধুসকল, মেডি লাইফ নিউজলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ বিষয়টো জন্মদিনৰ ওপৰত। আপোনাৰ জন্মদিনটো আপুনি প্ৰতি বছৰে অতি সুন্দৰকৈ পালন কৰে আৰু জন্মদিনৰ এক আপুনি সুন্দৰ অনুভৱ লাভ কৰিবলৈ প্ৰয়াস কৰে। আজিৰ বিষয়টো হ'ল যে আপুনি জন্মদিনৰ দিনৰ দিনাখন আপুনি কি এনে কৰ্ম কৰিব, কি কৰ্ম নকৰিব, যি ধৰ্মশাস্ত্ৰ, বাস্তুশাস্ত্ৰ, এষ্ট্ৰলজি আৰু নিউমাৰলজিয়ে কয়। প্ৰথম কথা, জন্মদিনৰ দিনাখন আপুনি যি উৎসৱ ঘৰত পালন কৰে বা যি আপুনি এক চেলিব্ৰেশ্যন কৰে, অতি সুন্দৰ হোৱাটো প্ৰয়োজন আৰু তাত কিছু গুৰুত্ব দিয়াটো অতি প্ৰয়োজন। প্ৰথম হৈছে আপুনি যি কেণ্ডেল জ্বলায় বা আপুনি যি সেইদিনাখন কেণ্ডেল জ্বলাই পেলাই আপুনি যি বাৰ্থডে চেলিব্ৰেশ্যন কৰে আৰু কেণ্ডেল নুমাই দিয়া যি প্ৰক্ৰিয়া কৰে, কেণ্ডেল ফু মাৰি আপুনি যেতিয়া নুমাই দিয়ে, এই কামটো হিন্দু শাস্ত্ৰ, হিন্দু পৰম্পৰা বা আমাৰ যি বাস্তুশাস্ত্ৰ আৰু নিউমাৰলজিত কৰাটো উচিত নহয় বুলি কোৱা যায়। কিয়নো চাকি নুমাই দিয়া বা কোনো বন্তি নুমাই দিয়া, জুই জ্বলি থকা চাকি এগছ নুমাই দিয়াৰ অৰ্থ নিগেটিভ বুজায়, ইয়াৰ অৰ্থ নিগেটিভ ধৰণে চিম্বলাইজ কৰে। ইয়াৰ সলনি আপুনি এগছ চাকি জ্বলাব পাৰে নামঘৰত, মন্দিৰত বা আপোনাৰ ঘৰৰ পূজা কৰা স্থানত আপুনি জ্বলাব পাৰে। দুই নম্বৰ কথাটো হ'ল কি, বাৰ্থডে দিনাখন গিফ্ট লোৱাৰ সলনি গিফ্ট দিয়া প্ৰয়োজন। অৰ্থাৎ আপোনাক যিসকল লোকে গিফ্ট দিবলৈ আহে, আপুনি তেওঁলোকৰ গিফ্টটো নৌ ক'ব নালাগে বা নালাগে বুলিও ক'ব নালাগে, কিন্তু তেওঁলোকক গিফ্ট দিয়াটোহে আপুনি প্ৰয়োজন। এইটো এক প্ৰকাৰৰ থেংকছ গিভিং টাইপ হয়, আপুনি তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰি নিচিনাই হয়। যদি আপুনি তাক সুন্দৰতম ৰূপ দিব বিচাৰে, তেতিয়াহ'লে নিশ্চয় আপুনি কিছু এনে ব্যক্তিও আমন্ত্ৰণ জনাওক যিসকল ব্যক্তিক এটলিষ্ট আপোনাৰ গিফ্টটোৰ প্ৰয়োজনীয়তা আছে। যেনে কিছু এনে শিক্ষাৰ্থীক আপুনি আমন্ত্ৰণ জনাওক, এনে বিদ্যাৰ্থীক আমন্ত্ৰণ জনাওক যি বিদ্যাৰ্থীক আপোনাৰ সৰু সৰু গিফ্টকেইটাই সিহঁতৰ জীৱনত যথেষ্ট কাম বা জীৱনত সহায় কৰিব। যেনেকৈ স্কুলৰ বেগ এটা আপুনি দিব পাৰে, আপুনি তেওঁলোকক দুটা এটা কলম দিব পাৰে, দুই এক ডিষ্টাৰ কাগজ দিব পাৰে বা তেওঁলোকক আপুনি এযোৰ কাপোৰো দিব পাৰে। এই কামকেইটা কৰিলে আপোনাৰ কাৰণে ভাল। আৰু শেষৰটো হৈছে, আমি সদায় ভগৱানৰ ওচৰত থেংকফুল, ধন্যবাদ জ্ঞাপন কৰাটো প্ৰয়োজন। আমাৰ গুৰুৰ ওচৰত ধন্যবাদ জ্ঞাপন কৰিছোঁ, মাক দেউতাৰ ওচৰত ধন্যবাদ জ্ঞাপন কৰাটো প্ৰয়োজন। সেইকাৰণে অন্ততঃ আপুনি সিদিনাখন আপোনাৰ প্ৰভুৰ ওচৰত এগছি চাকি নিশ্চয় জ্বলাব, আপোনাৰ গুৰুৰ ওচৰত আপুনি নিশ্চয় সেৱা প্ৰাৰ্থনা কৰিব, আপুনি তেওঁক সিদিনাখন কিছু উপহাৰো দিব পাৰে, তেওঁ চৰণ চুব পাৰে আৰু নিজৰ মাতৃ আৰু পিতৃৰ আপুনি সিদিনাখন চৰণ নিশ্চয় চুব, তেওঁলোকৰ আশীৰ্বাদ আপুনি লাভ কৰিব পাৰে, তেওঁলোকৰ আশীৰ্বাদে আপোনাক গোটেই বছৰটো সুন্দৰতম ৰূপ প্ৰদান কৰিব। আৰু বাৰ্থডে আপুনি চেলিব্ৰেশ্যন কৰক, উৎসৱ পালন কৰক, নিজৰ বন্ধুবৰ্গৰ সকলো সৈতে আপুনি উৎসৱ পালন কৰক, কিন্তু নিজৰ দায়িত্ব, নিজৰ কৰ্তব্য, নিজৰ সংস্কৃতি, নিজৰ ঘৰখন, নিজৰ সমাজখন পাহৰি যোৱাটো উচিত নহয়। গতিকে এক সুন্দৰতম বাৰ্থডে অনুভৱ আপুনি লাভ কৰিব যদি আপুনি এই কামকেইটা কৰে, যিটো ধৰ্মশাস্ত্ৰ, বাস্তুশাস্ত্ৰে কয়। অন্ততঃ আপুনি সিদিনাখন যদি কৰে, আপোনাৰ মুক্তিৰ দৰজাও খোলা থাকিব, আপুনি ভগৱানক প্ৰাপ্তি কৰিব বুলিও কোৱা যায়। আপুনি নিশ্চয় কৰি চাব আৰু কথাটো নিশ্চয় অন্য লোকৰ সৈতেও শ্বেয়াৰ কৰিব। বন্ধুসকল, আজিৰ বিষয়টো এয়া আছিলে। গতিকে ইয়াতে সামৰণি মাৰিছোঁ। ধন্যবাদ।